এটি নতুন ৰেচিপিৰ সৈতে নমস্কাৰ বন্ধু বান্ধৱীসকল মই মামনে আপোনালোকক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ এটি কলফুলৰ ৰেচিপি লৈ আহিছোঁ। এই কলফুলটো মই কেনেকৈ বনালোঁ কিহেৰে বনালোঁ আপোনালোকক দেখুৱাই গৈ থাকিম। সেয়া আপোনালোকৰ বহুমূলীয়া সময়লৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ। প্ৰথমে মই কলফুল এটা লৈ ওপৰত কেইটামান বাকলি এৰুৱাই লৈছোঁ আৰু কলফুলটো ভালদৰে ধুই এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ। আনফালে মই বাউল এটাত অকণমান মচুৰ দালি এঘণ্টামানৰ সময়ৰ কাৰণে কোমলিবৰ কাৰণে তিয়াই ৰাখিছোঁ। তেতিয়াহ'লে সিজাত সুবিধা হয়, সোনকালে সিজি যায়। আৰু এইখিনি মই কাটি লোৱা হৈ গ'ল। ইয়াতে অকণমান মই মিঠাতেল দিছোঁ, দি এইখিনি মই হাতেৰে ভালদৰে মঠি লৈছোঁ। তেতিয়াহ'লে যিবিলাক আঠ আটা আছে সেইবিলাক ধুনীয়াকৈ চাফা হৈ আহে। এই টিপছটো চাগে বহুতে জানেও, যিসকলে নাজানে তেওঁলোকৰ কাৰণে সুবিধা হ'ব। আপোনালোকে বাৰু কলফুল কেনেকৈ বনায় কমেণ্টত জনাবচোন বাৰু, কি ধৰণে বনায়। আৰু এয়া মই আদা নহৰু লৈছোঁ অলপ, দুটা কেঁচা জলকীয়া কাটি লৈছোঁ। আৰু ইয়াতে দিছোঁ মই ডাঙৰ পিঁয়াজ এটা, দুটা আলু, তিয়াই থোৱা মচুৰ দালি আৰু কলফুলখিনি। এতিয়া আনফালে মই কেৰাহীখনত তেল গৰম হ'ব দিছিলোঁ, তাতে কেইটামান পাঁচফোৰণ দিছোঁ আৰু দুখিলা তেজপাত দিছোঁ। আৰু মিহিকৈ কাটি লোৱা পিঁয়াজখিনি দি ভালদৰে ভাজি ল'ম। আৰু কাটি লোৱা জলকীয়াখিনি দি দিছোঁ। জলকীয়াৰ পৰিমাণটো আপোনালোকে যিমান পৰিমাণত জ্বলা খায় সেই হিচাপে দিব। থেতেলিয়াই লোৱা আদা নহৰুখিনি দি ভালদৰে এইখিনি ভাজি ল'ম। আৰু জোখমতে হালধি দিলোঁ। আৰু এতিয়া তাত মই আলুখিনি অলপমান ভাজি ল'ম, যাতে কেঁচা গোন্ধটো নাথাকে। প্ৰায় 2-3 মিনিটমান সময় কম জুইত ভাজি ল'ম। এতিয়া মই কলফুলখিনি দি দিছোঁ, দি ভালদৰে এইখিনি লৰাই ল'ম। এতিয়া তাত মচুৰ দালিখিনি দি দিলোঁ। মচুৰ দালি নিদি মুগৰ দালিৰেও খাব পাৰি, কিন্তু মচুৰ দালিৰে বেছি টেষ্টি হয়। এইখিনি ভালদৰে লৰাই লৈছোঁ, জোখমতে নিমখ দিলোঁ। এতিয়া মই জুইটো কমাই ঢাকনি লগাই কম জুইত সিজিবৰ কাৰণে ৰাখি থৈ দিম। এতিয়া মই এইখিনি লৰাই লৈছোঁ 5 মিনিটমান সময় থকাৰ পিছত। আপোনালোকে কমেণ্টত জনাবচোন কোনে কি ধৰণে কলফুল বনায়। বহু ধৰণে বনাব পাৰি, আপোনালোকেও জনাব কেনেকৈ বনাব পাৰি আৰু কি বস্তুৰে বনাব পাৰি কলফুল। আকৌ ঢাকনি লগাই মই সিজিবৰ কাৰণে ৰাখি থৈ দিছোঁ। এইখিনি মোৰ প্ৰায় আধা সিজাৰ নিচিনা হৈয়ে গৈছে। এতিয়া তাত মই অলপমান গৰম পানী দি আকৌ ভালদৰে সিজিবৰ কাৰণে ৰাখি থৈ দিম। আৰু ইয়াতে দিছোঁ মই অলপ জিৰাৰ গুড়ি। এইখিনি ঢাকনি লগাই আকৌ কম জুইত সিজিবৰ কাৰণে ৰাখি থৈ দিলোঁ। এইখিনি মোৰ ধুনীয়াকৈ সিজি গৈছে। এনেকৈ বনালে খাবলৈ বহুতেই টেষ্টি হয়। আপোনালোকে যদি এনেকৈ খোৱা নাই এবাৰ বনাই খাই চাবচোন, বহুত ভাল লাগে খাবলৈ। এইখিনি মোৰ হৈ গ'ল। ডাঙৰ বাউল এটাত মই উলিয়াই লৈছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। যদি ভাল লাগিছে লাইক কৰিব, ভিডিঅ'টি শ্বেয়াৰ কৰি দিব। আপোনালোকৰ বহুমূলীয়া সময় উলিয়াই ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আকৌ এটি নতুন ৰেচিপিৰ সৈতে মই মামন আকৌ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ এৰিছোঁ, বাই বাই।